এটা জীৱন্ত ভাস্কৰ্য থিয় হৈ আছে দীঘলী পুখুৰীৰ পাৰত, ঠিক যেন হিমালয় অসমীৰ বুকুত। কত যে হীৰা মুকুতা ৰত্নৰ সম্ভাৰ, সহস্ৰাব্দৰ ইতিহাস, অজন্তা ইলোৰাৰ দৰে মানুহৰ বুৰঞ্জী, সংস্কৃতিৰ বিচিত্ৰ সমল সাৱটি লৈ ৰৈ আছে নতুন দিনলৈ। কিমান যে আশাৰ দীপ্তি সেই নিথৰ চকুত, স্বজাতিৰ সোণালী ভৱিষ্যতৰ অযুত সপোন। বহু যুগজয়ী সৃষ্টিৰ সাক্ষী হৈ ৰোৱা সেই নিতুল কৰযুগল, জলপ্ৰপাতৰ দৰে চিৰপ্ৰবাহমান কণ্ঠটো যাৰ ৰহস্য অভেদ্য হৈ ৰল। গৌৰৱেৰে ফুলি থকা খামিদাথ বুকুখন, তাৰ ভিতৰত থকা সেউজীয়া হৃদয়, যাৰ অনুভৱৰ গভীৰতা জুখিব নোৱাৰি, যেন প্ৰশান্ত মহাসাগৰ। সমগ্ৰ সত্তাক থিয় কৰি ৰখা সেই বলিষ্ঠ পদযুগল, কিমান যে অভিজ্ঞতা দিহিঙে দিপাঙে অৰঙে দৰঙে সংগী হৈ ঘূৰি ফুৰাৰ। এটা জীৱন্ত ভাস্কৰ্য থিয় হৈ আছে দীঘলী পুখুৰীৰ পাৰত। প্ৰাগজ্যোতিষপুৰ, কামৰূপ, বৰ অসমৰ ঐতিহ্য, নানা জাতি উপজাতি ভাষা সংস্কৃতিৰ মহামিলনৰ চানেকি হৈ এপাহ ফুল মাথো দিব পাৰো তোমাৰ চৰণ দুধানিত। নাজানো এতিয়া কিমান ৰাতি, তোমাৰ গীতৰ গীতালিত আড়ষ্ট হৈ পৰা মই এজন মূৰ্ত মানুহ। কিবা এক সন্মোহন, যেন স্বৰ্গৰ কোনো অপেচৰীৰ সতে জোনাকী সন্ধ্যা নন্দন কাননত মিলনৰ মধুৰ মূৰ্ছনা। আহ, কিমান যে মাদকতা অনাবিল সান্নিধ্যৰ, পল পলকৈ মেলানি সময়ৰ। মোৰ কৰ্ণকুহৰত অবিৰত ঝংকাৰ, নাজানো এতিয়া কিমান ৰাতি, নিশাৰ প্ৰাৰম্ভৰে পৰা মই পান কৰিছো, কেৱল পান কৰিছো তোমাৰ অপৰূপ সুধা। কিবা এক মধুৰতা নিগৰি নিগৰি সোমাই দেহ মন পুলকিত কৰি বিলীন হৈ যায় মোৰ সত্তাত। কি আছে তৃপ্তিৰ আঁৰত? তোমাৰ শব্দৰ যাদু, সুৰৰ মৌচাক, অনুভৱৰ বাংময় প্ৰকাশ, নে মধুময় কণ্ঠৰ ৰাগিনী। নাজানো এতিয়া কিমান ৰাতি, নাভাবিবা মোক সুৰাৰ ৰাগীত মাতাল আবেগৰ ঢৌৱে উটাই নিয়া মানুহ বুলি। চেতন অথবা অৰ্ধচেতন,
মই আজন্ম প্ৰেমিক তোমাৰ গীতৰ। আয়ে উচু পিছে শুনিছানে তুমি? কোনে মুচি দিব আইৰ চকু পানী? কোনে গাব দুখৰ বেলাত আইৰ ক্ৰন্দন? শুনিছানে তুমি? হাড় কপোৱা শীতৰ ৰাতি দুখৰ কুঁৱলী ফালি আয়ে জুৰিছে বিলাপ হেপাহৰ পুত্ৰক বিচাৰি। আই ক্ৰন্দন শুনিছানে তুমি? জজ খেলপথাৰত বৰফ শুভ্ৰ ঘৰত চেঁচা চেঁচা হৈ শুই থাকোঁতে আই আহিছিল তোমাৰ কাষলৈ, হুমুনিয়াহ কাঢ়িছিল বগা চাদৰখনত, বাগৰ দিছিল হালধীয়া ফুল হৈ। আইৰ বুকুখন ৰিঙা ৰিঙা লাগিছিল, টোপা টোপে অশ্ৰু সৰিছিল। আইৰ ক্ৰন্দন শুনিছিলানে তুমি? স্মৃতিৰ বুকুচাত উঠি আই উৰা মাৰিছিল তোমাৰ শৈশৱলৈ। তাহানি তোমাক শুৱাবলৈ আয়ে যে গাইছিল, আমাৰে মইনা শুবয়ে। কিহবাৰ শব্দত সাৰ পোৱা বুলি উচপিচ কৰিছিল। সেইদিনা তুমি শুই আছিলা আয়ে গীত নোজোৰাকৈ, আৰু পিছৰ দিনা বেলি উঠো নুঠোতেই তুমি যে সাজু হৈছিলা অন্তিম যাত্ৰালৈ। তোমাৰ কাষলৈ আহি আয়ে ফুচফুচাই সুধিছিল, শুন তই আকৌ কেতিয়া আহিবি? তুমি নিৰুত্তৰ হৈ আছিলা। আই আঁতৰি গৈছিল অভিমান দুখত ম্ৰিয়মান হৈ। আয়ে চোৱা নাছিল তোমাৰ অন্তিম যাত্ৰা, চাব পৰা নাছিল প্ৰাণাধিক পুত্ৰৰ বিদায়। আয়ে উচু পিছে তোমাক বিচাৰি। শুনিছানে তুমি? শুনিছানে তুমি? আই ক্ৰন্দন শুনিছানে তুমি?
ক'ত নাই তুমি? সুৰৰ সমুদ্ৰত, ভাৱৰ সৰোবৰত, চিন্তাৰ দিগন্তত নে জ্ঞানৰ গহ্বৰত? জীৱনৰ পংকিলতাত হলাহল পিব পৰা তুমি নীলকণ্ঠ, সোঁতৰ বিপৰীতে সাঁতুৰিব জনা সুদক্ষ সন্তৰণবিদ, চলন্ত ৰেলৰ আগেৰে জঁপিয়াই পাৰ হ'ব পৰা ষ্টানমেনৰ দৰে এজন দুঃসাহসী মানুহ, উপহাস অভাৱ নিৰ্যাতনে তলাব নোৱাৰা এজন নিৰুদ্বিগ্ন মানুহ, ভগ্ন পজাৰ ভোকাতুৰ মানুহৰ উচুপনিত কঁপি উঠা শেৱালিৰ দৰে কোমল শুভ্ৰ এখন হৃদয়, প্ৰয়োজনত যি হৈ পৰে কমাৰ খালত তপতোৱা লোহাৰ দৰে। ক'ত নাই তুমি? অভিজাত লোকৰ শুৱনি কোঠাত, মেহনতি জনতাৰ ছালেৰে তৰা গণিব পৰা উৰুষা জুপুৰিত, বিহুতলিত, চাহ বাগানৰ লাইনত, গংগা ভলগা চিৰি লুইতৰ পাৰত, সকলোতে কেৱল তুমিয়েই তুমি, সকলোতে তোমাৰ গীত। কিহৰে তুলনা কৰোঁ তোমাক? এখন প্ৰাচীন মহাকাব্য, ৰামায়ণ, মহাভাৰত, ইলিয়াড, ওডিচি? দুঃসময়ত জন্ম লোৱা এজন মহাপুৰুষ, নে এখন পুৰণি অভিজাত নগৰ, দ্বাৰকা, হৰপ্পা, ত্ৰয়ৰ দৰে? তোমাৰ সৃষ্টিৰ সমুদ্ৰত অৱগাহন কৰা প্ৰত্যেক ব্যক্তি স্তব্ধ হৈ যায় তোমাৰ তুলনা কৰিবলৈ। তুমি গঢ়া সুৰৰ দৌল তাজমহলতকৈও সুন্দৰ। চীনৰ প্ৰাচীৰেও ফেৰ মাৰিব নোৱাৰে তোমাৰ মানৱ প্ৰেমৰ বিশালতাত। তোমাৰ গানৰ একোটা শব্দ গুলীতকৈও শক্তিশালী, ভেদিব পাৰে অনেক শিলৰ দৰে কঠিন হৃদয়। হ'ব পাৰে এখন বিশাল গ্ৰন্থত তোমাৰ এটা গানৰ অৰ্থ, যি গানে কৰিব পাৰে এখন শুকান পথাৰ সেউজীয়া, অৰণ্যৰ হিংস্ৰ জন্তুকো বশ। সেই গানে ভাঙিব পাৰে সদ্য যৌৱনা গাভৰুৰ অভিমান। তোমাৰ দৃষ্টিয়ে চুব পাৰে নীল আকাশৰ সীমনা। নকৰোঁ তোমাক তুলনা পল ৰবচন, মেণ্ডেলা কিংবা কোনো যুগনায়কৰ সতে। নকওঁ তোমাক দ্বিতীয় মহাত্মা বুলি। তুমি তুমিয়েই, অদ্বিতীয়, তুলনাবিহীন। তেওঁৰ হ'ল এটা স্থায়ী ঠিকনা, বৰলুইতৰ পাৰত, কৃষ্ণচূড়াৰ দেশত। ডেকা গাভৰুবোৰে য'ত পাতে মনৰ কথা,
জালুকবাৰীলৈ গ'লেই তেওঁক পাবা। নিৰলে দুআষাৰ কথা পাতিব পাৰিবা। তেওঁক লগ পাবলৈ এতিয়া আৰু খাপ পিটিব নালাগে। নালাগে যাব নিজৰাপাৰ, টালিগঞ্জ কিম্বা মুম্বাইলৈ। মানুহৰ গান গাই অনাই বনাই ঘূৰি ফুৰা যাযাবৰজন আহিছে দুখুনীয়াৰ কোলালৈ। তেওঁৰ এটা স্থায়ী ঠিকনা হ'ল এটা আপোন ঘৰ। সান্ধ্য প্ৰদীপেৰে উজ্বলি থকা গানৰ সুবাস বিয়পি পৰা নিজাকৈ এখন ঘৰ। পৰম প্ৰশান্তিৰে তাতে শুই আছে তেওঁ অনাদি অনন্তকাললৈ। মন গ'লে যাবা তেওঁৰ নতুন ঘৰলৈ। জালুকবাৰীলৈ গ'লেই তেওঁক পাবা। নিৰলে দুআষাৰ কথা পাতিব পাৰিবা। যোৱাৰ সময় নহ'লে এটা গানকে শুনিবা। একেবাৰে সময় নহ'লে হৃদয়ক সুধি চাবা। তাতে লগ পাবা খন্তেক। কাৰণ বৰলুইতৰ পাৰত হৃদয়ে হৃদয়ে এতিয়া তেওঁৰেই গান। মনত ৰাখিবা, জাতিৰ জটিল সময়ত এতিয়াৰে পৰা আক্ষেপেৰে আৰু প্ৰশ্ন কৰিব নোৱাৰিবা। ভূপেন দা ক'ত? ভূপেন দা ক'ত? ভূপেন দা ক'ত? সুধিবলৈ থাকি গ'ল বহু কথা, জানিবলৈ ৰৈ গ'ল মনৰ বতৰা। লগ পোৱা হ'লে শেষবাৰ সুধিলোহেঁতেন তোমাক, বুকুত সঞ্চিত হৈ আছিল কিমান বেদনা, আক্ষেপ, অভিমান। কাহানী বা কৰিছানে হিচাপ জীৱনত পোৱা নোপোৱাৰ? সুধিলোহেঁতেন সংগ্ৰামৰ আৰে আৰে ৰৈ যোৱা বহু নোকোৱা কথা। সৃষ্টিৰ সাধনাত মজি কিমান ৰাতি উজাগৰে পাৰ কৰিছিলা। প্ৰশ্ন কৰিলোহেঁতেন সংঘাত, সংশয়, বিশ্বাস, অবিশ্বাসৰ দুমোজাত নিৰ্ভীকতাৰ প্ৰমাণ দিবলৈ কিমানবাৰ শানিত তৰোৱালৰ ওপৰেৰে খোজ কাঢ়িছিলা। সততাৰ চানেকি ৰাখিবলৈ কিমানবাৰ অগ্নি স্নান কৰিছিলা। কি পালা গীত গাই গাই শৈশৱ যৌৱন পাৰ কৰি আজীৱন সুৰৰ সাগৰত সাঁতুৰি নাদুৰি? জানিব বিচাৰিলোহেঁতেন কেনে অনুভৱ হয় তোমাৰ। নেতিবাচক চিন্তাৰে আপোন মানুহে যেতিয়া সৰু কথাক বৰ কৰি কৰে বিতৰ্ক আৰু তীক্ষ্ণ সমালোচনা। থাকি গ'ল সুধিবলৈ বহু কথা, ৰৈ গ'ল জানিবলৈ মনৰ বতৰা। হে মহান, আমাক কৰিবা ক্ষমা, জীয়াই থাকোঁতে দিব নোৱাৰিলো তোমাৰ যোগ্য প্ৰতিদান।
মৃত্যু যদি শিল্প হয়, শিল্পীৰ মৃত্যু নহয়। যেনেদৰে লয় নহয় এটা ঋতুৰ এখন নৈৰ আমাৰ বহাগৰ। হয় মাথো পৰিৱৰ্তন সময়ৰ লগে লগে প্ৰকৃতিৰ কঠোৰ শৃংখলত। মৃত্যু নহয় এয়া তোমাৰ, পাতনি মাথো অন্য এক যাত্ৰাৰ। যদি মৃত্যুৱেই হৈছে, নামঘৰে মন্দিৰে ঘৰে ঘৰে সমূহে জ্বলাইছে কিয় চাকি তোমাৰ এই বন্দনাৰে। নিয়তিৰ পদাঘাতে ভাঙিব নোৱাৰে সহস্ৰজনৰ হৃদয়ৰ আশ। ছয়াময়া জীৱনৰ কায়া আঁতৰিলে হেৰাব নোৱাৰে গানৰ নিৰ্যাস। সেয়েহে আজি সৰ্বত্ৰে বিয়পিছে গানৰ সুবাস, এক মহাজীৱনৰ গান। হাতে হাতে লৈ নিচান গানৰ কৰিছে জয় গান। চৌদিশে উঠিছে গানৰ গুণগুণনি, জাতিৰ জাগিছে প্ৰাণ। ৰজায়ো গাইছে প্ৰজায়ো গাইছে একেটা সুৰৰ ঐক্যতান। সকলোতে কেৱল গানৰ জয়ধ্বনি, জাতিৰ ৰাখি মান। কেঁচা কলিজাৰ গান কৈছে চকুলোৰ বান। তাতে ৰৈ যোৱা পলস বুটলি গজিব নতুন ধান। অগ্নি বৰষা গান, মৌ পৰষা গান। হৃদয়ে হৃদয়ে গানৰে ধ্বনি জাতিয়ে পাব প্ৰাণ। মৃত্যু যদি শিল্প হয়, শিল্পীৰ মৃত্যু নহয়। যি মৃত্যুৱে এটা জাতিক জগাই তুলিব পাৰে, লক্ষ লক্ষ জনক প্ৰীতিৰ এনাজৰীৰে বান্ধিব পাৰে, সেয়া মৃত্যু নহয়, সেয়া জন্ম এক নৱপ্ৰভাতৰ। যিদিনালৈকে থাকিব ব্ৰহ্মপুত্ৰ, অসমীয়া ভাষা জাতি সংস্কৃতি, সেইদিনালৈকে থাকিবা তুমি হে মহান শিল্পী চিৰনমস্য হয়। न जायति म्रियति वा कदाचिन् नायं भूत्वा भविता वा न भूय। अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे।